হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক সকলোৱে গমেই পাইছে আমাৰ হিয়াৰাম উথু জুবিন দা আছে মুম্বাই, আৰু মুম্বাইৰ পৰা জুবিন দাই অসমবাসী ৰাইজৰ কাৰণে কৰোণা সতৰ্কত কি ক'লে। সমগ্ৰ অসমবাসীলৈ আন্তৰিক মৰম আৰু শুভকামনা জনাইছোঁ আমাৰ সকলোৰে ফালৰ পৰা। মই জুবিন গাৰ্গে বম্বেৰ পৰা কৈ আছোঁ আৰু বম্বেত মই অলপ দিনৰ কাৰণে আহিছিলোঁ ইয়াত। মোৰ এটা প্ৰব্লেম হৈছিলে মাজতে, সেই প্ৰব্লেমটো দেখাবৰ বাবে ডক্টৰৰ ওচৰলৈ আহিছিলোঁ আৰু আহি অহাৰ পিছত এই কৰোণাৰ যিটো সন্ত্ৰাস গোটেই পৃথিৱীত খুব বেয়াকৈ বিয়পি পৰিল আৰু তাৰ কাৰণে আমি আকৌ অসমলৈ উভতি যোৱাটো বন্ধ কৰিবলগীয়া হৈছে অলপ দিনৰ কাৰণে। আৰু মোৰ বিশ্বাস আৰু 10-12 দিনৰ পিছত আমি আকৌ অসমলৈ ঘূৰি যাব পাৰিম, তেতিয়া লগে ভাগে লাগিম এই কৰোণাৰ বিৰুদ্ধে। এতিয়া আপোনালোকে সকলোকে লাগি থাকক, সকলোৱে চৰকাৰে যি কাৰ্যসূচী হাতত লৈছে কৰোণাৰ বিৰুদ্ধে তাত সহায় কৰক, সহযোগ কৰক। ময়ো মোৰ ফালৰ পৰা কাইলৈৰ ভিতৰত মই চিফ মিনিষ্টাৰ্ছ ৰিলিফ ফাণ্ডলৈ 1,00,000 টকা আপোনালোকৰ বাবে পঠাইছোঁ। আপোনালোকৰ কাৰণে যদি অকণমান কিবা কৰিব পাৰোঁ সেইটোৱে, তাৰ কাৰণে মই নিজকে সৌভাগ্যৱান বুলি ভাবিম। পুনৰ মৰম জনাইছোঁ, সকলোৰে ভাল হওক। জয় আই অসম। থেংক ইউ ভেৰি মাছ, লাভ ইউ। ডাইলগটো কপি কৰিলোঁ, চৰি বিকাশ দা বেয়া নাপাব।